এটি বিহু পাতিছে মুখে খবর নিদিছে এটা মই বিহু পাতি আছো আয়ং হাপাই গৈছা অ বিহু পাতি পাতিছে অ মুখ নেওয়াটা বিহু পাতি পাতিছে তুমি কোননো হবও পাৰে চি আই ডিবোৰ এনেকৈ থাকে তেনেকৈ কিয় কৈছা আগতে জানো আমি চিআইডি দেখিছো এই কিবা নিয়ম থাকিব পাৰে এই নাচি দিওঁ আহা এপাক এই একো নহয় নাচি দিওঁ আহা থানালে যাওঁ না না মোৰ কথা এটা আছে বলকচোন ভিতৰলৈ কালি ৰাতিয়ে কেছ এটা আহিছে মোৰ ইমাৰজেঞ্চি মই যাবই লাগে আৰে আপোনাৰ কেছটোতকৈ মোৰ কেছটো বেছি ইম্পৰ্টেণ্ট না বলকচোন বলক বলক কি আছে ইয়াতে ক হয় নেকি আমাৰ লুইট উৎসৱ শেষ অশেষ বাপুতি খাহন বিহু শেষ অশেষ সৰভোগৰ পান আমাৰ এঠাদৈ শেষ শেষ কিন্তু আপোনাৰ লগত মোৰ লেনদেন এটা শেষ হোৱা নাই কিহৰ লেনদেন কিয় বাইকৰ কাগজ পাতিখিনি অ' কেইটা হেতে আপুনি কথাটো বুজি নাপায় কিয় তই পইচা দিছ পইচা দিমতো আপুনি কাগজ পাতিখিনি দিয়ক এহাতে কাগজ পাতি এহাতে পইচা তই এহাতে পইচা দে এহাতে কাগজ দিম হয় নেকি না না এতিয়া মই কমাই দিম আপুনি কাগজ পাতিখিনি দিয়ক অ হ'ব ময়ো কাগজ কিন্তু এফালহে দিম এ আপুনি বুজি নাপায় কিয় তই বুজি নাপায় কিয় মই যদি পইচাখিনি দিয়াৰ পিছত আপুনি কাগজখিনি নিদিয়ে মই যদি কাগজখিনি দিয়াৰ পিছত তই পইচাখিনি নিদিয় সিমান দুই নম্বৰী মানুহ মই নহয় না সিমান দুই নম্বৰী মানুহ ময়ো নহয় না দিয়ক না কেকেদা মণিৰ হাততে আছে অহ লৈ লগে যা অ' হয় নেকি কেকেদা ৰ'ব ৰ'ব মই এতিয়া আহি আছো আ বৌ মণি এই ৰাকেশ গৈছে এই বাইকৰ কাগজখিনি দি নিদিবা আহ বিহু কম্পিটিশ্যন চলি আছে বাইদেউ ছাৰে কোৱাৰ কাৰণেহে কোন ছাৰ আপোনালোকৰ চকু কাণ নাই নেকি কেইটালোক যে ছাৰ সজাইছে মইতো এয়া কৈয়ে আছো এওঁহে কালিৰ পৰাই বেয়া দিন চলি আছে চবতে ঢক খাইছো চব দুই নম্বৰী মানে কথা নক'ব আপুনি আপোনাৰ কাৰণে মই শ্ৰেষ্ঠ বিহুটি নাপালো
তুমি তো দ্বিতীয় পুরস্কার পাইছা সেকেন্ড প্রাইজ পালে কেনেকৈ হ'ব পঞ্চিয়ে ফার্স্ট প্রাইজ পাব লাগিব গলেই নহ'ব নহয় ইয়াত বহুত কথা আছে জানো বহুত কথা থাকে প্রাইজ মনিৰ পৰা এটা পার্সেন্ট দিয়া হেতেন মই ফার্স্টে পালো হেতেন কি বেহৰবাৰী আউটপোষ্ট বেহৰবাৰী আউটপোষ্ট বেহৰবাৰী আউটপোষ্ট বেহৰবাৰী আউটপোষ্ট পাওয়ার্ড বাই রূপমন্ত্র আয়ুর্বেদিক ক্রিম ताकि फेस रहे ब्राइट और स्किन भी रहे टाइट सहयोग करिले चुलिए सकलो समस्या दूर करे सेसा मोर चुलिर विशेषज्ञ एतियार परा मात्र लेजर लाइट ट्रीटमेंटर दरे उज्जवलता फेयर एंड लवली एडवांस्ड मल्टीविटामिन आरो पाइए येलो डायमंड रिंग्स के साथ चिपकू टॉयज फ्री टेस्ट भी बढ़िया